বানে ধোয়া কামপুরত বান সাহায্য বিতরণ। আরোহণ ফাইনেন্স কোম্পানি লিমিটেড বান সাহায্য প্রদান করে আরোহণ ফাইনেন্সর হিতাধিকারী সকলক। কামপুরের বিভিন্ন অঞ্চলের আরোহণের হিতাধিকারী সকলের 150টা পরিয়ালক পার্যমানে যান সম্ভব বান সাহায্য প্রদান করে ফাইনেন্স কোম্পানিটে। বানর সময়ত দিব নার বাবেই আজ এই পদক্ষেপ লৈছে কোম্পানিটে। উল্লেখ্য যে এই কোম্পানিটোর ঋণ লৈ বহু লোক স্বাবলম্বী হয়েছে যদিও বর্তমানেও বহু লোকে বিভিন্ন সমস্যার কারণে ঋণ পরিশোধ করবা নাই। সেয়ে লকডাউনের আগত যিসকলে ঋণ লৈ ঋণ পরিশোধ করা নাই অথবা কিস্তি দিবা নাছিলে তেওঁলোকে বর্তমান সময়ত ঋণ পরিশোধ করলে 50% রেহাইত ঋণ মাফ করব বলে আরোহণ ফাইনেন্স কোম্পানিয়ে প্রতিশ্রুতি দিয়ে। আসলে আমি যেটাই আমি চেষ্টা করেছিল যে ঠাইলৈ যেটা আমি গৈছিল দেখিছিল বিভিন্ন সমস্যার সম্মুখীন হয়েছিল যে কিছু ঘর পানি সমস্যা কিছু খাবলৈ অসুবিধা হয়েছে শিবিরত আশ্রয় গ্রহণ করেছে। তো আমি তেতিয়াই অফিসের যোগাযোগ করেছিল যে কেনেকে আমি সহায় করব পাৰো। তো যৎকিঞ্চিত আমি আজি অকন পলম হয়েছে যেহেতু দুটা তিনিটাক বানে যাওয়া মাহত জুরুলা করেছে। তো আমি অকমান চেষ্টা করেছো যে যাতে মুখত অকান হাঁহি বিরিঙাব পাৰো যাতে এসাজ ভাত একেলগে মিলি খাব পাৰে। তার কারণে আমি অকনমান আমার ফল চেষ্টা করেছো যে তেওঁলোকে অকমান সুবিধা আমার পৰা লব পাৰে। আৰু ধৰি লওক আমি তেওঁলোকৰ লগত সম্পর্ক যেটো আমার এতিয়াৰ পৰাই নহয় আজি 8-10 বছৰ আগৰ পৰাই সম্পর্ক আছে। তেওঁলোকে আমার লগত যোগাযোগ কৰিছে, তেওঁলোকে ঋণ লৈছে, তেওঁলোকে ঋণ পরিশোধ কৰিছে, আকৌ তেওঁলোকে দুনের সেকেন্ড টাইম লোন লৈছে, আকৌ তেওঁলোকে পরিশোধ কৰিছে। তো এই সম্পর্কটো এতিয়াৰ নহয়। তো তেওঁলোকৰ লগত এই সম্পর্কটো বজায় ৰাখিবলৈ আমি তেওঁলোকৰ মুখতো তেওঁলোকৰ দুখতো আমি তেওঁলোকৰ লগত থাকিবৰ কাৰণে আমি চেষ্টা কৰি আৰু ভৱিষ্যতেও এইখিনি আমি আমাৰ ফালৰ পৰা কৰি যাম বুলি আমি প্ৰতিজ্ঞাবদ্ধ। আজি আমাৰ ফালৰ পৰা প্ৰায় 150 পৰিয়ালক বান সাহায্যৰ কাৰণে আমি তেওঁলোকক যোগাযোগ কৰিছিলোঁ। আমাৰ যিহেতু সকলোকে দিবলৈ যিহেতু আমাৰ সুবিধা তো 150 পৰিয়ালক আমি তেওঁলোকক আমি আমাৰ ফালৰ পৰা 2 কিলো চাউল, 1/2 কিলো দালি, 1 কিলো আলুগুটি আৰু আপোনাৰ 1/2 লিটাৰ মিঠাতেল আৰু তেওঁলোকৰ প্ৰয়োজনীয় বিস্কুট ধৰক চাহপাত হালধি এনেকৈ কৰি এসাজ ধুনীয়াকৈ তেওঁলোকে খাব পৰাকৈ আমি আমাৰ ফালৰ পৰা চেষ্টা কৰিম। যিসকলে আমাৰ লগত কামপুৰ শাখাৰ পৰা তেওঁলোকে লোন লৈছে আৰু সকলোখিনি আমাৰ সদস্য হৈ গ'ল। আপোনালোকৰ এই সংবাদ মাধ্যমৰ যোগেদি আমি এইটো কথা জনাব বিচাৰোঁ যিসকলে এতিয়াও ঋণ লৈ পেলাই তেওঁলোকে পৰিশোধ কৰা নাই যে আমি তেওঁলোকৰ কাৰণে এটা বিশেষ ৰেহাইৰ ব্যৱস্থা কৰিছোঁ। যদি তেওঁলোকৰ ঋণ ঘূৰাব বিচাৰে তেওঁলোকে আমাৰ লগত যোগাযোগ কৰিলে হ'ল, আমাৰ কামপুৰ ব্ৰাঞ্চৰ শাখালৈ আহিলে হ'ল বা আমাৰ ফিল্ড অফিচাৰ যিবিলাক যায় তেওঁলোকৰ লগত আলোচনা কৰিলে হ'ল যে আমি তেওঁলোকক 40-50% পৰ্যন্ত আমি ডিছকাউণ্ট কৰি পেলাই এককালীনভাৱে আমি তেওঁলোকৰ ঋণটো আমি ৰেহাই কৰাৰ ব্যৱস্থা কৰোঁ। যদি তেওঁলোকে 50,000 ঘূৰাবলগীয়া আছে ইণ্টাৰেষ্ট সহ 50,000 টকা যিহেতু তেওঁলোকৰ এতিয়াৰ লোন নহয় লকডাউনৰ আগৰে লোন, লকডাউনত বিভিন্ন ধৰণৰ সমস্যাৰ সৃষ্টি হৈছিলে যিহেতু বিভিন্ন দুৰ্যোগ হৈছিলে আপোনালোকে গমেই পায় ওলাব নোৱাৰা ব্যৱস্থা ব্যৱসায় পাতি বিভিন্ন ধৰণৰ লোকচানৰ সন্মুখীন হৈছিলে। তো সেইটো কাৰণে তেওঁলোকৰ চাগে পৰিস্থিতি ডাঠ হৈ পেলাই তেওঁলোকে আমাক কিস্তিবিলাক পৰিশোধ কৰিব নোৱাৰিলে আৰু তেনেস্থলত আমি তেওঁলোকক এতিয়াও তেওঁলোকৰ যিবিলাক ইমান দিনৰ পৰা যিহেতু পইচা দিয়া নাই তেওঁলোকৰ সুখখিনি বাঢ়ি বাঢ়ি হয়তো যথেষ্টখিনি টকা হৈছে। এতিয়া তেওঁলোকৰ যদি কাৰোবাৰ 50,000 টকা হৈ আছে তেওঁলোকক আমি 25,000 টকা পৰ্যন্ত আমি ঋণটো মুক্তি কৰিব আমি বিচাৰিম আৰু যদি কাৰোবাৰ 1,00,000 টকাও হৈ আছে তেওঁলোকক আমি 50,000 টকা পৰ্যন্ত আমি ঋণটো মুক্তি কৰিব আমাৰ ফালৰ পৰা আমি চেষ্টা কৰিম। কামপুৰৰ পৰা গুলজাৰ হুছেইনৰ ৰিপৰ্ট, অসম আদিত্য। NKS হুণ্ডাইলৈ স্বাগতম। নৰ্থ ইষ্টৰ প্ৰথম GDSI 2.0 ফিচাৰ্ছ ডিলাৰ হৈছে NKS হুণ্ডাই। অত্যাধুনিক সা সুবিধাৰে তৈয়াৰী মোষ্ট আপডেটেড হুণ্ডাই ডিলাৰ এতিয়া ডিব্ৰুগড়ত। আমাৰ NKS হুণ্ডাই ডিলাৰত অপেন চেলছ কনচাল্টেণ্ট ৰুম, কাষ্টমাৰ ৰুমৰ লগতে পুৰণি গাড়ীৰ এক্সচেঞ্জ ফেচিলিটিও ৰখা হৈছে। ইয়াত সেলসর সার্ভিস সেক্টর সুন্দর সুবিধা আছে। প্রয়োজনীয় সকলো এডভান্স টুলস, হুইল ব্যালেন্সিং, এলাইনমেন্টর অত্যাধুনিক মেশিন, পোস্ট হাইড্রলিক লিফ্ট, ফুল্লি ট্রেইন মেন পাওয়ার, নাইট্রোজেন গ্যাস ফিলিং ফেসিলিটি, ফুল্লি অটোমেটিক কার ওয়াশর ফেসিলিটিও আছে। NKS হুন্ডাই ডিলারে কাস্টমার সকলের সুবিধার্থে মোবাইল সার্ভিস ভ্যানেরও ব্যবস্থা রাখিছে, যত হাইড্রলিক লিফ্ট, ওয়াশিং ফেসিলিটি, হুইল ব্যালেন্সিং, টায়ার প্রেসার চেক করার লগতে বহুখিনি সুবিধাই উপলব্ধ আছে। NKS হুণ্ডাইলৈ আহক আৰু সুবিধাসমূহ গ্ৰহণ কৰক।